Hey guys, welcome back to another video. So, we will see a big good video. So, we will see a big breaking news. So, we will see a very good video. So, we will see Orunodoi 3.0 jitu notun abedon. Hey, notun abedon to arambo hall. So, we will see a very good Siam, othat Himonto Biswa Sharma sare bibhinno social media, jeneko Facebook hok, apnalokor Instagram hok, ba apnalokor Twitter hok, e bibhinno social media madhyamot amak janaise. যে অরুণোদয় 3.0 যেটো নতুন আবেদন বা নতুন হিতাধিকারী সকলৰ বাবে যেটো আবেদন প্ৰক্ৰিয়া হেতু কেনেকুৱা হে সম্পৰ্কে মানে এটা আপডেট দিছে লগতে আপোনালোকৰ বাবে কি কি নথিপত্ৰ লাগিব বা কি কি ডকুমেন্টছ লাগিব এই অরুণোদয় 3.0 ৰ বাবে হে সম্পৰ্কে এটা লিখা আছে তো সম্পূৰ্ণ বস্তু আপোনালোকক দেখাই আছো বা আপোনালোকে এই যেটো ফৰ্মখন চাই আছে অরুণোদয় আবেদনৰ বাবে তো এই ফৰ্মখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব হেইটো আপোনালোকক দেখাইছো অলপ পিছতে কিন্তু তাৰ আগতে যদি আমাৰ ভিডিওটো এতিয়ালৈকে লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিব আৰু আমাৰ মিষ্টিয়াছকম ইউটিউব চেনেলটো যদি আজি প্ৰথমবাৰ আহিছে এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব নাপাৰিব এনেকুৱা স্কিম বা গভ ৰিলেটেড যিকোনো আপডেটৰ বাবে আপোনালোকে এই চেনেলটো সাবস্ক্রাইব কৰিব পাৰে তোমালোকৰ প্ৰথমে আমাক চাই লওক যে হিমন্ত বিশ্ব শর্মা স্যারে যেটো টুইটাৰত এটা দিছিলে যোৱা কালি টুইটাৰৰ আপডেটত এটা লিখা আছিল যে অরুণোদয় হেজ বিন এন এম্পাৱাৰিং স্কিম ফৰ ক্লোজ টু 25 লাখ ওমেন অফ আসাম হু হ্যাভ এ গ্যারান্টিড মান্থলি ইনকাম অফ 1250 ৰুপিজ আন্ডার অরুণোদয় 3.0 উই উইল এক্সটেন্ড দ্য বেনিফিটস অফ অল ওমেন রেশন কার্ড হোল্ডার এন্ড এনশ্যোর এ কম্প্রিহেনসিভ সোশ্যাল সিকিউরিটি কভার ফৰ দেম সো ইয়াতে কোৱা হৈছে যে অরুণোদয় 25 লাখ অলরেডি আমাৰ হিতাধিকাৰী হৈ গৈছে অসমৰ আৰু 3.0 যেটো অরুণোদয় এটা চাওক যে আণ্ডাৰ অরুণোদয় 3.0 উইল এক্সটেণ্ড দ্য বেনিফিটস অৰ্থাৎ 3.0 যেটো নতুন আৰম্ভণি হ'ব অরুণোদয়ৰ সো ইয়াতে আৰু মহিলাসকল ইয়াতে আহিব বা এক্সটেণ্ড বা বঢ়াই দিয়া হ'ব আৰু ইয়াতে কি কোৱা হৈছে আপোনালোকৰ যেনেকুৱা আগতে আধাৰ কাৰ্ড বেলেগ আৰু কিবা কিবি ডকুমেণ্টছ লাগিছিল কিন্তু ইয়াতে আৰু এটা ইম্পৰ্টেণ্ট কথা কৈছে যে অল ওমেন ৰেচন কাৰ্ড হোল্ডাৰ অৰ্থাৎ যিসকল মহিলাৰ ৰেচন কাৰ্ড আছে এটা আধাৰ কাৰ্ড থাকক নাথাকক সেইটো কিন্তু এটা মেনশ্যন কৰা নাই কিন্তু যিসকল মহিলাৰ বা অসমৰ তিৰোতাৰ হেৰি আছে ৰেচন কাৰ্ড আছে সেই ৰেচন কাৰ্ড থকা প্ৰত্যেকজন মহিলাই এই যিটো সুবিধা অৰ্থাৎ অরুণোদয় 3.0 বাবে আবেদন কৰিব পাৰিব সো অরুণোদয় 3.0 কাৰণে যিটো মেইন ইম্পৰ্টেণ্ট ডকুমেণ্ট সেইটো হ'ল আপোনালোকৰ ৰেচন কাৰ্ড তো ৰেচন কাৰ্ড থাকিলে আপোনালোকে এই স্কিম বা এই যিটো সুবিধা অরুণোদয় 3.0 এইটো আপোনালোকে লাভ কৰিব বা এই বেনিফিটটো লাভ কৰিব পাৰিব আৰু লগতে আপোনালোকে এই অরুণোদয় 3.0 বাবে কেনেকৈ আবেদন কৰিব লাগে একদম লাইভ ডেমো ভিডিও আপোনালোকক লৈ আহিম কেনেকৈ আবেদন কৰিব লাগে লাইভ ডেমো দেখাই দিম তো এতিয়া আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি ৰাখক আৰু অরুণোদয় 3.0 বাবে যিটো পিডিএফ ফৰ্ম ডাউনলোড সেইটো আপোনালোকে এই ভিডিওটো ডেস্ক্ৰিপশ্যনত পাব কিন্তু এই ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ফিল আপ কৰি জমা দিলে হয়তো নহ'ব আপোনালোকৰ অৰিজিনেল ফৰ্ম যিখন আহিব অফিচত বা আপোনাৰ পঞ্চায়ত অফিচ বা আপোনালোকৰ ওচৰে পাঁজৰে যিবিলাক হেৰি আছে ডেভেলপমেণ্ট ব্লক তাতে গৈ আপোনালোকে সেই ফৰ্মখন ল'ব লাগিব এই ফৰ্মখন আপোনালোকে এনে ডাউনলোড কৰি চাব পাৰে বা ফিল আপ কৰাৰ কাৰণে ট্ৰাই কৰিব পাৰে ডেমো হিচাপে তো আপোনালোকে ফৰ্মখন ল'ব পাৰে ইয়াতে তলত ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে টেলিগ্ৰামৰ বা আমাৰ হোৱাটছআপ গ্ৰুপত তাতে আহি আপোনালোকে ক'লে আপোনালোকে সেই ফৰ্মখন পাই যাব তো সেইটো আপোনালোকক দি দিম কিন্তু আপোনালোকে জাষ্ট কি কৰিব আপোনালোকৰ যিটো অফিচিয়েল যিটো অৰিজিনেল যিটো হেৰি ফৰ্ম সেই ফৰ্মখন ফিল আপ কৰি আপোনালোকে জমা দিব বাকী এনেই আপোনালোকে এইটো চাই ল'ব তো এইটো আছিলে ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্টিয়াছ অসম ইউটিউব চেনেল যদি নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' মানে ক'লা জিলিকা মানে বাই জয় অসম